এখেতে দেৱজিত সাহা উদীয়মান যুৱক ৰঙাপাৰা এওঁ বৰ্তমান বিষাক্ত এটা ফেঁকি সাপ ধৰি আছে আমাৰিবাৰীত যিটো কুঁৱাত পৰিছিলে বৰ্তমান ইয়াক আমি এতিয়া ৰেস্কিউ কৰিছোঁ আমাৰিবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ তৰফৰ পৰা আৰু পিছত আমি এইটো বালিপাৰা সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিম আমি দেৱজিৎ সাহাক ধন্যবাদ দিছোঁ লগতে আমাৰিবাৰী ৰাইজকো আমি বহুত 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 ধন্যবাদ দিছোঁ তেওঁলোকে আমাক এই খবৰ দিয়াৰ বাবে আৰু এই বিষাক্ত ফেঁকি সাপটো হত্যা নকৰাৰ বাবে ধন্যবাদ।